নমস্কাৰ এই বিশেষ সম্প্ৰচাৰ মাজলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্জল মণিপুৰৰ খবৰ আমি ধাৰাবাহিক গতিত আপোনালোকক দি আছো কিছু নতুন নতুন খবৰো আছে আজিৰ দিনটোত মণিপুৰত বৃহৎ প্ৰতিবাদী সমদল দেখা গ'ল প্ৰায় 2 লাখ লোকে প্ৰতিবাদ সাব্যস্ত কৰি মণিপুৰ কান্তৰ বিৰোধিতা কৰিলে Coordination Committee on Manipur Integrity, Somukoi Kokomie Aizon Kore Protibade Homodol. Cookies, Sin, Narke, Terrorist or Karchokla por Birote, Livaho, a Protibade Karchose. Ami Drisor Pot Hekniapolog de Huam. Protibat Kiman Biapok Rupot Korahusin. Mohila Birote, Hinka Bontokorok, Manipur Dirgozibiho, Mizuram or CM Hai Hai Adis Logadere, Manipur Kandor, Birotitakore, Protibat Karihokore. ইম্ফলৰ হত্তা কাংজেইবুম এলেকাৰ পৰা উলিওৱা হয় এই প্ৰতিবাদী সমদল আৰু ৰাজ্যখনত প্ৰতিটো জাতি জনগোষ্ঠীৰ লোকৰ মাজত মিলাপ্ৰীতি আৰু সম্প্ৰীতি বাহাল ৰাখিবলৈ আহ্বান জনায় এই সকল প্ৰতিবাদকাৰীয়ে আৰু মোৰ এটা বিশেষ বাৰ্তা আপোনালোকৰ বাবে দিব বিচাৰিছো যিটো আমি ইতিমধ্যে সংগ্ৰহ কৰিছো সেই বাৰ্তাটো হৈছে মূল কথা হ'ল শান্তি শান্তি আৰু একতাহে প্রকৃত অর্থত এখন ৰাজ্যৰ বা এখন দেশৰ উন্নতি সাধন কৰিব পাৰে মণিপুৰত যি হিংসাত্মক পৰিস্থিতিৰ সৃষ্টি হল আজি প্ৰায় 2 মাহ 8 মাহ বা 3 মাহ ধৰি যি অচলাৱস্থাৰ সৃষ্টি হল সেই অচলাৱস্থাৰ বাবে দায়ী কোন আপোনালোকে ইতিমধ্যে অনুমান কৰিছে এটা শক্তি দায়ী একাংশ লোক দায়ী আৰু সেই শক্তি বা একাংশ লোকেই সমগ্র মণিপুৰ অশান্ত কৰি আছে আৰু এই মণিপুৰী মহিলাসকল যে উলাহিল মণিপুৰী মহিলাসকল একেলগে উলাহি নিজৰ শক্তি প্ৰদৰ্শন কৰিলে রাজপথত এই দৃশ্য আগতে কাহিনীও দেখা পোৱা যোৱা নাছিল এক প্ৰকাৰ বৰ্তমান সময়ত অতি প্ৰাসংগিক এক সবল শক্তিৰে যুঁজ দিয়াৰ মানসিকতাৰে এওঁলোক ওলাই আহিছে মহিলাৰ ইয়া সমদল য'ত বহু পুৰুষেও তেওঁলোকৰ প্ৰতি সহযোগিতা আগবঢ়ালে আৰু তেওঁলোকে ওলাই আহি মাত্ৰ শান্তি সম্প্ৰীতি বিচাৰিছে মহিলাৰ ওপৰত অত্যাচাৰ বন্ধ হোৱাটো বিচাৰিছে আৰু যিসকলে ষড়যন্ত্ৰ ৰচনা কৰি আছে সেই ষড়যন্ত্ৰ ৰচনা কৰাসকলক চিনাক্ত কৰাৰ দাবী উত্থাপন কৰিছে কারণ যিসকলে ষড়যন্ত্ৰ ৰচনা কৰি থাকে যিসকলে হিংসাৰ বিষবাস্প বিয়পাবলৈ চেষ্টা কৰি থাকে তেওঁলোকে কেৱল অশান্তিহে বিচাৰে আৰু মণিপুৰ এনেকুৱা এখন ৰাজ্য যিখন ৰাজ্যত প্ৰতিভাৰ অন্ত নাই খেলৰ পৰা সংস্কৃতিলৈ বা আন আন দিশতো তেওঁলোকৰ প্ৰতিভাৰ অন্ত আমি দেখা পোৱা নাই ইমান প্ৰতিভাধৰ মানুহেৰে ভৰপূৰ এখন ৰাজ্য আৰু সেইখন ৰাজ্য এনেধৰণে অশান্ত হৈ থকাটো আপুনি বিচাৰেনে ইমান টেলেণ্টেড মানুহ এইসকল এইসকলৰ ৰাজ্যখন এনেধৰণৰ অশান্ত হৈ থকাটো আপোনালোকে বিচাৰেনে স্বাভাৱিকতে নিবিচাৰে আৰু সেয়া সকলোৱে কামনা কৰিছে যে মণিপুৰত শান্তি উভতি আহক মণিপুৰৰ পৰা যিমান প্ৰতিভা ওলাই আছে মণিপুৰৰ পৰা যিমান পদক ভাৰতবৰ্ষলৈ অলিম্পিকৰ জৰিয়তে হওক আন আন খেলৰ জৰিয়তে হওক খেলুৱৈসকলে আনি আছে তেওঁলোকক সন্মান জনাই আমি এনেধৰণৰ হিংসা বন্ধ কৰাটো দৰকাৰ সেইটোৱে বাৰ্তা আমাৰ এই বিশেষ বিশ্লেষণৰ সেইটোৱে বাৰ্তা আপোনালোকে কি কয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আনফালে মণিপুৰত বিৰোধীৰ ঐক্যমঞ্চ ইণ্ডিয়াৰ প্ৰতিনিধি দলো গৈ উপস্থিত হ'ল শান্তিৰ বাৰ্তালৈ মণিপুৰত উপস্থিত হ'ল বিৰোধীৰ পিছগৰাকী সাংসদ আৰু প্ৰয়োজনত শান্তি প্ৰতিষ্ঠাৰ বাবে দুয়োপক্ষৰ মাজত আলোচনাৰ পোষকতা কৰিছে প্ৰতিনিধি দলটোৱে মণিপুৰত উপস্থিত হৈ শান্তি প্ৰতিষ্ঠাৰ লক্ষ্যৰে অহাৰ কথা ক'লে বিৰোধী ঐক্যমঞ্চই চৰকাৰে বিচাৰিলে দুয়োপক্ষৰ মাজত শান্তি প্ৰতিষ্ঠাৰ মধ্যস্থতাকাৰী হ'ব বুলিও ক'লে বিৰোধী সাংসদসকলে কংগ্ৰেছৰ সাংসদ অধীৰ ৰঞ্জন চৌধুৰী গৌৰৱ গগৈ টি এম চিৰ সাংসদ সুস্মিতা দেৱকে ধৰি 20 গৰাকী বিৰোধী সাংসদে পৰিদৰ্শন কৰে হিংসাচৰ্চৰ অঞ্চলসমূহ ইতিমধ্যে মণিপুৰত উপস্থিত হৈ চুৰাচান্দপুৰৰ আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰিছে দলটোৱে আৰু মণিপুৰৰ শান্তি কামনাৰে ৰাজ্যপালকো সাক্ষাৎ কৰিব বিৰোধী সাংসদসকলে লগতে আৰু এটা কথা আপোনালোকক জনাই থওঁ যে এই মণিপুৰৰ এনেধৰণৰ হিংসা জৰ্জৰ অৱস্থা আজিৰ নহয় এই মণিপুৰ বহু যুগ যুগ ধৰি অশান্ত মই ইতিমধ্যেই কৈছোঁ অতি প্ৰতিভাধৰৰ এখন ৰাজ্য মণিপুৰ আৰু সেই মণিপুৰতেই মেইটিসকল নাগাসকল কুকিসকলৰ সংঘৰ্ষ বিভিন্ন সময়ত হৈ আছে ইংৰাজৰ অহাৰ আগৰ পৰা এনেধৰণৰ সংঘৰ্ষ হৈ থকাৰ খবৰ আমি জানো কিন্তু এই হিংসা জৰ্জৰ অৱস্থা ৰোধ হ'ব লাগিব তেতিয়াহে সমগ্ৰ মণিপুৰ শান্ত হ'ব আৰু মণিপুৰ শান্ত হ'লে মণিপুৰৰ পৰা আৰু প্ৰতিভা ওলাব আৰু দেশৰ বাবে গৌৰৱ কৰি আনিবলৈ সক্ষম হ'ব নহয় জানো আপোনালোকৰ মতামতবোৰ জনাওক আৰু পৰৱৰ্তী সময়ত পুনৰ লগ পাই আছোঁ নমস্কাৰ